মানে জি এম চি লৈ গৈ লৈ যোৱা আছে, তাতে আপোনাৰ তেওঁলোকৰ পেৰেণ্টছকো মাতিব, তাতে হেৰি কৰি পেলাই মানে এইটো মানে এইটো আমি আশা কৰিছোঁ এইটো হ'ব লাগে, কিন্তু এতিয়া চিনাক্ত নোহোৱালৈকে আমি ইয়াতে কণ্টিনিউ অপাৰেশ্যনটো কণ্টিনিউ কৰি ৰাখিম। হয় তেওঁলোকক খবৰ দিয়া হৈছে। নহয় আমি এনেই দেখোঁতেতো আপোনালোকে দেখা পায় 7-8 বছৰ যেনে লাগিছে, আমি আশা কৰোঁ এইটো ঠিক আছে। থেংক ইউ।